আমাৰ লাখৰ কাৰণে শিক্ষকৰ লাখৰ কাৰণে আজি তেওঁলোক প্ৰতিষ্ঠান ওলাই আহিছে এয়া আমাৰ বাবে অতি অতিকৈ সুখৰ খবৰ আৰু এওঁলোকক ধন্যবাদ জ্ঞাপন কৰি আৰু এটা হাত চাপি হ'ব লাগে আমাৰ দাবী আমাৰ দাবী ফুচমিতা বা কিমান ভিজুৱেল লয় হয় এই এখন হ'লে হৈ যাব নালাগে প্ৰতিবাদ কৰিবলৈ কিন্তু তেওঁলোক উপায় বিহীন আমি তেওঁলোকৰ এই নিয়মীয়াকৰণ নোহোৱা পৰ্যন্ত এই কাৰ্য আদায় নিদিয়া পৰ্যন্ত আমি আমাৰ এই গণতান্ত্ৰিক আন্দোলন চলাই যাম আৰু 29 জুনত আন্দোলন আমি কৰিম তাৰ বাবে সকলো সাজু থাকক ৰিনিউ কৰি দিয়ক চৰকাৰে আমাৰ তাতে কোনো আপত্তি নাই আমি গৰ্ব অনুভৱ কৰিছোঁ যে আমাক ড্ৰাইভাৰ বুলিছে ড্ৰাইভাৰ বুলি কোৱাৰ কাৰণে আমি গৌৰৱান্বিত আমি গৰ্ব কৰিছোঁ সেইকাৰণে আমি নামৰ লগত ড্ৰাইভাৰ শব্দটো যোগ কৰি লৈছোঁ আমাৰ ইয়াতে কোনো প্ৰতিবাদ নাই কোনো কথা নাই আমি গৰ্ব অনুভৱ কৰাৰ কাৰণে আমি আজি ড্ৰাইভাৰ শব্দটো লগাই লৈছোঁ হয় আজি আমি অসমৰ 41,000 ঠিকাভিত্তিক টেট উত্তীৰ্ণ প্ৰাথমিক শিক্ষকে অসমৰ প্ৰত্যেকখন জিলাৰ উপায়ুক্তৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আমাৰ স্মাৰকপত্ৰ প্ৰেৰণ কৰি বিনাশৰ্তে বেতন সুৰক্ষা হোৱা নিয়মীয়াকৰণৰ দাবীত আৰু ঠিক এই অনুৰোধ ধৰণে আজি কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তৰ জৰিয়তে আমি মেমৰেণ্ডম দিবলৈ ইয়াতে সমবেত হৈছোঁ আমাৰ 2012 চনতে আমি ঠিকাভিত্তিক হিচাপে নিযুক্ত হৈছিলোঁ কিন্তু সেই সময়তে ৰাইট টু এডুকেশ্যন এক্টত আপোনালোকে যদি Article 23 চায় তেনেহ'লে তাতে ক্লিয়াৰলি লিখা আছে যে শিক্ষকসকলক কেৱল পাৰ্মানেণ্ট হিচাপেহে নিযুক্তি দিব লাগে কিন্তু 2012 চনতে চৰকাৰে এটা ভুল কৰি আমাক ঠিকাভিত্তিক হিচাপে নিযুক্তি দিলে তাৰে পৰৱৰ্তী পৰ্যায়ত কেন্দ্ৰীয় চৰকাৰৰ পৰা বাৰম্বাৰ অসম চৰকাৰলৈকে নিৰ্দেশনা আহি আছে যে এই শিক্ষকসকলক নিয়মীয়াকৰণ কৰিব লাগে বুলি কিন্তু সেই নিৰ্দেশনাকো অসম চৰকাৰে গুৰুত্ব নিদি আজি আমাক 7টা বছৰে ঠিকাভিত্তিক কৰি ৰাখিলে আমাৰ বহুতো সতীৰ্থৰ ইতিমধ্যে মৃত্যু হ'ল বহুতো সতীৰ্থৰ ইতিমধ্যে বয়স পাৰ হৈ গৈছে তেওঁলোকে এটা বেলেগ কৰ্মসংস্থাপনলৈ যাব নোৱাৰে তো আজিৰ পৰিস্থিতিত আমাৰ আৰু বেলেগ ৰাস্তাত যোৱাৰ গত্যন্তৰ নাই আমি সেইকাৰণে দাবী জনাইছোঁ যে আমাক নিয়মীয়াকৰণ কৰিব লাগে আৰু যদি এই তেওঁলোকে 2016 চনৰ বিধানসভা নিৰ্বাচনৰ ভিজন ডকুমেণ্টত এই বিষয়টো সন্নিৱিষ্ট কৰিছিলে যে সকলো টেট উত্তীৰ্ণ ঠিকাভিত্তিক শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ হ'ব আজি 3টা বছৰে আমি তাৰ কোনো পদক্ষেপ লোৱা আমি পৰিলক্ষিত নহ'ল গতিকে আজি আমি বাধ্যত কৰি ওলাই আহিছোঁ আজি আমি মেমৰেণ্ডম দিম আৰু ইয়াৰ পিছতো যদি তেওঁলোকে আলোচনাৰ মাজেৰে এই বিষয়টো সমাধান কৰিবলৈ ইচ্ছুক নহয় বুলি তেওঁলোকে জনাই দিয়ে তেনেহ'লে 29 তাৰিখে 41,000 টেট শিক্ষক ওলাই আহি দিছপুৰ চলো আন্দোলনেৰে নিজৰ গণতান্ত্ৰিক প্ৰতিবাদ সাব্যস্ত কৰিব আৰু তাৰে পিছতো যদি তেওঁলোকে নামানে তেনেহ'লে পৰিস্থিতি আৰু বেয়া হ'ব পাৰে তাৰ বাবে কিন্তু বাধ্য আমি নহয় তাৰ কাৰণে বাধ্য কেতিয়া হ'ব খানাপাৰা পশু চিকিৎসালয় মহাবিদ্যালয় খেলপথাৰ সকলো সমবেত হ'ম আৰু তাৰ পৰা আমি দিছপুৰ সচিবালয়লৈ আমি পদযাত্ৰা কৰিম আৰু আপোনালোকৰ যিখন অভিযোগ সেইখন ড্ৰাইভিং লাইচেঞ্চৰ লগত তুলনা কৰিছে এইখিনিতো আপোনালোকে কি ক'ব চাওক তেখেতে এটা বিষয়ৰ সৈতে উদাহৰণ দিবলৈ গৈ আমাৰ চাৰ্টিফিকেটখনক এখন মানে ড্ৰাইভিং লাইচেঞ্চৰ লগত আছে ড্ৰাইভাৰসকলৰ প্ৰতি আমাৰ সম্পূৰ্ণ সন্মান আৰু হেৰি আছে শ্ৰদ্ধা আছে কিন্তু যিটো লাইচেঞ্চৰ লগত তুলনা সেইটোৰ কোনো মিল নাই আপুনি যদি এটা হাঁহৰ কণী আৰু এটা জেঠীৰ কণীক যদি একে বুলি কৈ দিয়ে আপুনি হাঁহৰ কণীটো খাব পাৰিব কিন্তু জেঠীৰ কণীটো আপুনি খাব নোৱাৰিব গতিকে উদাহৰণ দিলেও এনেকুৱা উদাহৰণ দিব লাগে যাতে তাৰ কোনো মিল থাকে